নমস্কাৰ, মই মাইনী মহন্ত। এই গল্পটোৰ নাম হৈছে ৰত্নাৰ বাবে এটুকুৰ আকাশ। অমৃতা এজনী প্ৰতিভাশালী ধুনীয়া ছোৱালী, নিম্ন মধ্যবিত্ত পৰিয়ালৰ। অমৃতা আইন মহাবিদ্যালয়ৰ পৰা ডিগ্ৰী লৈ এজন ছিনিয়ৰ এডভোকেটৰ তত্ত্বাৱধানত প্ৰেক্টিছ আৰম্ভ কৰিছিল। অমৃতাৰ বন্ধু অনিৰ্বাণেও একেলগে কৰিছিল আৰু অনিৰ্বাণ অমৃতাৰ বন্ধু, কিন্তু ভৱিষ্যতে তেওঁলোকে একেলগে সংসাৰ কৰাৰো সপোন দেখিছিল। যিহেতু অমৃতা দুখীয়া পৰিয়াল, নিম্ন মধ্যবিত্ত পৰিয়ালৰ ছোৱালী, তাইৰ দুজনী ভনীয়েক আছে, গতিকে অমৃতাৰ পিতৃ মাতৃয়ে অনিৰ্বাণ প্ৰতিষ্ঠা হোৱালৈ বাট নাচাই প্ৰায় জোৰ কৰি অমৃতাক অধ্যৱন্ত পৰিয়ালৰ ব্যৱসায়ী যুৱক ৰণিতৰ সৈতে বিয়া দিলে। বিয়াৰ পিছতে অমৃতাই জানিব পাৰিলে যে ৰণিত হৈছে চৰিত্ৰহীন, উশৃংখল, আৰু বিয়াৰ পিছৰ পৰাই অমৃতাৰ ওপৰত অত্যাচাৰ আৰম্ভ হৈছিল। অমৃতাই সকলো সহ্য কৰি আছিল এইকাৰণেই যে ঘূৰি গৈ পিতৃ মাতৃৰ দুজনী ভনীয়েকৰ সৈতে তাইও বুজা হ'ব নুখুজিছিল। তেনেকুৱা দিনবোৰতে এদিন অমৃতাৰ দেউতাকৰ অসুখ হৈছিল আৰু অমৃতা ঘৰলৈ যাব লগা হৈছিল। অমৃতাৰ সৈতে এজনী গাঁৱৰ পৰা অহা বন কৰা ছোৱালী আছিল, তাইৰ নাম আছিল ৰত্না। ৰত্নাই অমৃতাক খুব ভাল পাইছিল আৰু কৈ গৌৰৱ কৰিছিল অমৃতাৰ কথা যে আমাৰ বাইদেউ জেৰিফা ৱাহিদ, প্ৰস্তুতি পৰাশৰ, নিশিতা গোস্বামীহঁততকৈ আচলতে বেছি ধুনীয়া। অমৃতাই অভিনয় কৰিছিল আৰু দুই এটা বিয়াৰ পিছতো দুই এটা অভিনয়ৰ কাম কৰিবলৈ লৈছিল, চিনেমাৰ কাম। কিন্তু শ্বুটিঙৰ সময়ত লোকেশ্যনত গৈ ৰণিতে অভদ্ৰামী কৰিছিল, সেইকাৰণে অমৃতাই অভিনয়ো বাদ দিছিল। যিয়ে নহওক, পিতৃৰ অসুস্থতাৰ কাৰণে অমৃতা ঘৰলৈ গৈছিল আৰু ৰত্নাক ইয়াতে তাইৰ ঘৰত থৈ গৈছিল। তেনেকৈ তাইৰ দেউতাকৰ যেতিয়া অসুখ ভাল হ'ল, অমৃতা আকৌ ঘৰলৈ ঘূৰি আহিল, দিন বাগৰিল আৰু এদিন অমৃতাই হঠাৎ জানিব পাৰিলে যে ৰত্না গৰ্ভৱতী হৈছে। যেতিয়া প্ৰশ্ন কৰিলে, ৰত্নাই স্বীকাৰ কৰিলে যে অমৃতা ঘৰত নথকা সেই দিনবোৰত উপৰ্যুপৰি ৰণিতে তাইৰ সৈতে শাৰীৰিক সম্পৰ্ক, জোৰজবৰ শাৰীৰিক সম্পৰ্ক স্থাপন কৰিছিল। অমৃতা উন্মাদৰ দৰে হৈ পৰিছিল আৰু ৰত্নাক গালি গালাজ কৰি ঘৰৰ পৰা উলিয়াই দিছিল। তাৰপিছতহে অমৃতাই অনুশোচনা কৰিছিল যে তাই সেয়া কি কৰিলে। ৰাতি ৰণিত ঘূৰি আহোঁতে অমৃতাই যেতিয়া তাৰ কৈফিয়ত বিচাৰিলে, স্বাভাৱিকভাৱে ৰণিতে আকৌ মাৰপিট কৰি তাইৰ ওপৰত, অমৃতাৰ ওপৰত নিৰ্যাতন চলালে। ৰাতিপুৱা অমৃতাই খুব স্বাভাৱিকভাৱে উঠি শান্ত শিষ্টভাৱে ৰাতিপুৱাৰ কামখিনি কৰি থৈ ৰণিত শুই থকা অৱস্থাতে ঘৰৰ পৰা ওলাই গৈছিল। তালৈ য'ত সেই তাই প্ৰেক্টিছ কৰা ছিনিয়ৰ এডভোকেট মহেন্দ্ৰ হাজৰিকাৰ ঘৰ, য'ত অনিৰ্বাণে এতিয়াও প্ৰেক্টিছ কৰি আছে। গৈ পেলাই তাই অনিৰ্বাণক লগ পাইছিল, মহেন্দ্ৰ হাজৰিকাক লগ পাইছিল আৰু মহেন্দ্ৰ হাজৰিকাই কৈছিল যে অমৃতাই সঁচাকৈ খুব ভুল কৰিছে, যে তাই ইমান প্ৰতিভাশালী, ইমান ভাল ৰিজাল্ট কৰিছে আইনৰ পৰীক্ষাত, গতিকে তাই প্ৰেক্টিছটো আকৌ আৰম্ভ কৰিব লাগে। ঠিক কথা পাতি থাকোঁতে আৰু অনিৰ্বাণৰ সৈতে ভাল বেয়া দুই এটা কথা যেতিয়া পাতিছে, ঠিক সেইখিনি সময়তে এটা ফোন আহিছিল। ফোনটো ৰণিতৰ আৰু অমৃতাক উত্তেজিত হৈ কৈছিল যে পুলিচে ৰণিতক বিচাৰি আছে আৰু অমৃতাই যাতে ৰণিত ক'ত আছে কৈ নিদিয়ে। ফোনটো পাই অমৃতা অনিৰ্বাণ আৰু মহেন্দ্ৰ হাজৰিকাক মাত দি ঘৰলৈ ঘূৰি আহিছিল। ঘৰত আহি পোৱাৰ অলপ পিছতে ঘৰলৈ পুলিচ আহিছিল আৰু অমৃতাক সোধপোচ কৰিছিল। অমৃতাই তেতিয়া আৰক্ষী বিষয়াজনক কৈছিল যে তেওঁৰ লগত তাই হস্পিটেলত, য'ত ৰত্নাক ভৰ্তি কৰিছে, তাই চাবলৈ যাব পাৰিব নেকি। আৰক্ষী বিষয়াজনে অমৃতাক লৈ গ'ল হস্পিটেললৈ। যেতিয়া ৰত্নাৰ ৰুমটোলৈ অমৃতা আগবাঢ়িছিল, তেতিয়া বাৰাণ্ডাত ৰৈ থকা মানুহবোৰে কোৱাকুৱি কৰিছিল যে এইজনী মানুহৰ গিৰিয়েকেই সেই গাঁৱৰ ছোৱালীজনীৰ সৰ্বনাশ কৰিছিল। কিন্তু কি হ'ব, এইবিলাক মানুহৰ টকা পইচা আছে, গতিকে হাৰি যাব, ৰত্নাই কেতিয়াও জাষ্টিচ নাপায়, ছোৱালীজনী কেতিয়াও জাষ্টিচ নাপায়। তেতিয়া অমৃতাই গৈ দেখিছিল যে ৰত্নাৰ সন্মুখত বহুত চেনেলৰ বোমবিলাক আৰু ৰত্নাই খুব কষ্টৰে কিবা ক'বলৈ চেষ্টা কৰিছে। অমৃতা তাৰ পৰা আঁতৰি আহিছিল। তেতিয়া আৰক্ষী বিষয়াজনৰ অলপ বৰ চিন্তা কৰি অমৃতা আৰক্ষী বিষয়াজনৰ ওচৰলৈ আহিল আৰু আহি পেলাই আৰক্ষী বিষয়াজনক সুধিলে যে মই জানো যে এই ঘটনাটো মোৰ হাজবেণ্ডে কৰিছে, কিন্তু এই ছোৱালীজনীক আপোনালোকে জাষ্টিচ দিব পাৰিবনে এই কথা জনাৰ পিছত। তেতিয়া আৰক্ষী বিষয়াজনে কৈছিল, আপুনিতো জানেই যে আইনৰ কাৰণে যেতিয়া এই গোচৰটোৰ কাৰণে চলি থাকিব, তেতিয়া যথেষ্ট টকা পইচা খৰচ কৰিব লাগিব, উকিলক ফিজ দিব লাগিব যথেষ্ট, আৰু এই ছোৱালীজনী বৰ দুখীয়া পৰিয়ালৰ ছোৱালী, গতিকে সেইখিনি আমাৰ ক্ষমতাৰ বাহিৰৰ কথা। তেতিয়া অমৃতাই কিছুদূৰ নিৰলে বাৰাণ্ডাখনত দৌৰি আছিল, তাৰপিছত লাহেকৈ মোবাইল ফোনটো উলিয়াই তেওঁৰ ছিনিয়ৰ মহেন্দ্ৰ হাজৰিকাক ফোন কৰিছিল আৰু কৈছিল যে ছাৰ,
আপুনি কৈছিল মোক প্ৰ্যাকটিচ আৰম্ভ কৰিবলৈ মই আপোনাৰ লগতে আকৌ প্ৰ্যাকটিচ আৰম্ভ কৰিম কাইলৈৰ পৰাই যাম কিন্তু আপুনি মোক এটা কথা দিব লাগিব মই এটা কেছ লৈছো আৰু সেই কেছটোত আপুনি মোক সহায় কৰিব লাগিব আৰু কেছটো আপুনি জিকাবই লাগিব কেছটো এজনী গাঁৱৰ ছোৱালীৰ ধৰ্ষিতা হোৱাৰ কেছ অৰ্থাৎ অমৃতাই সিদ্ধান্ত ললে যে তাই নিজে ৰত্নাৰ হৈ এই গোচৰটোত ওকালতি কৰিব আৰু ৰণিতক উপযুক্ত অপৰাধী হিচাপে পাব লগা উপযুক্ত শাস্তি দিব এইখিনি এই মূল কথাৰেই আচলতে গল্পটো ৰত্নাৰ বাবে এটুকুৰ আকাশ।